राज्यजुरी এতিয়া ভাইৰেল হৈছে ভেকচিন দিবলৈ অহা স্বাস্থ্যকৰ্মী আৰু সাধাৰণ জনতাৰ মাজৰ বহু হাস্যকৰ ভিডিঅ বেজি লবলৈ ভয় কৰা বহুলোকে কৰিছে আজব কাণ্ড কোনোবাই বাৰী চুকলৈ দৌৰিছে কোনোবাই বাগানৰ মাজত লুকাইছে কোনোৱে স্বাস্থ্যকৰ্মীক দুৰ্ব্যৱহাৰ কৰিছে এই দৃশ্যবোৰ সামাজিক মাধ্যমত ব্যাপক ৰূপত ভাইৰেল হৈ পৰিছে কিন্তু মৰিগাঁৱৰ এগৰাকী মহিলাৰ এনে এক ভাইৰেল ভিডিঅই সৃষ্টি কৰিছে বহু প্ৰশ্নৰ প্ৰথমে চাওক ভাইৰেল ভিডিঅটোৰ কিছু অংশ মোৰ ঘৰ অৱস্থা চাওক ইমান মোৰ আজিলৈ এখন খাদ এখন গাঁও বহে বহাই দিব বনাই দিব লাগে নালাগে আপোনালোকে কওক এই ঘৰ মোৰ অৱস্থা চাওক মোৰ ছোৱালী কলেজত পঢ়িছে কলেজত মই চিট নাপাওঁ এখন কাৰ্ডৰ কাৰণে অনুদয় আঁচনি আহিছে অনুদয় আঁচনি মোৰ জব কাৰ্ড আছে জব কাৰ্ডৰ মই পইচা নাপাওঁ আৰু চৰকাৰক যে আমি বিজেপি চৰকাৰক ভোট দিছোঁ পদুম ফুলত চৰকাৰ খালি ভেকচিন দিব পোৱা দায়িত্ব নেকি কথাটো হয়নে নহয় আপোনালোকে ভাবি চাওক আপোনালোকে দৰমহা পাই এখন আপোনালোকে চলি আছে মই দিন হাজিৰা নকৰিলে মই চলিব নাই মই ডি চিৰ ওচৰত গৈছিলোঁ সত্য তাৰপিছত মই তাতো সাংবাদিকৰ ওচৰত গৈছিলোঁ মোক কথাখিনি জনাই ল'ম ভেকচিন মই ল'ম কিন্তু মোৰ প্ৰাপ্যখিনি মোক দিব লাগিব চৰকাৰ বা মই এইখিনি প্ৰাপ্য হয়নে নহয় এই ভিডিঅ' ভাইৰেল হৈ পৰাৰ পাছত চৰকাৰৰ ওপৰত মুকলিভাৱে ক্ষোভ মহিলাগৰাকীৰ কেমেৰাৰ সন্মুখত তেওঁ আৱেগিক হৈ ক'লে মোৰ জব কাৰ্ড আছে কিন্তু মই টকা নাপাওঁ চৰকাৰে দিয়া অৰুণোদয় আঁচনি মই পোৱা নাই মোৰ এখন ৰেচন কাৰ্ডো নাই অৰুণোদয় আঁচনি পোৱা নাই মোৰ জব কাৰ্ড আছে জব কাৰ্ডৰো পইচা মই পোৱা নাই তাৰপিছত মোৰ ৰেচন কাৰ্ড এখন নাই ল'ৰা ছোৱালী কেইটা পঢ়ুৱাব বিচাৰোঁ কিন্তু ধন নাই মোৰ তিনিটা ল'ৰা ছোৱালী স্কুল পঢ়ি আছে মই শিক্ষা কেনেকৈ দিম টকা পইচাটো নাই মোৰ চাকৰি নাই বাকৰি নাই মোৰ মতাটো চাকৰি নাই মোৰ চাকৰি নাই মই দিন হাজিৰা কৰি খোৱা মানুহ মই এদিন যদি এবচেণ্ট কৰোঁ মোৰ চাউলৰ কাৰণে বহুত কষ্ট হয় ঘৰৰ ৰন্ধা বা মোৰ ছোৱালীজনী এতিয়া কলেজত যায় কলেজত যাবলৈ মই সদায় গাড়ী ভাড়া দিব লাগে মই ক'ত ইমান টকা মিলাব পাৰোঁ ৰেচন কাৰ্ড অবিহনে কলেজত ছোৱালীজনীক এডমিশ্যন নিদিয়ে এমুঠি চাউলৰ বাবে মই ঘৰে ঘৰে হাজিৰা কৰোঁ 2019 চনতেই বন্ধ হৈ গৈছে মোৰ ৰেচন কাৰ্ডখন এতিয়াখিনি আজি মই এতিয়া অনুদানৰ চাউল আহিল যিবিলাকৰ ৰেচন কাৰ্ড আছে সেইবিলাকে চাউল পায় মোৰ ৰেচন কাৰ্ডে নাই মই ক'ৰ পৰা চাউল পাওঁ 19 চনৰ পৰা বন্ধ আছিল 19 চনতে মই হেৰি চাউল পালোঁ 25 কেজি বুট পালোঁ 1 কেজি ৰেচন কাৰ্ড নোহোৱা বাবদ 1000 টকা পালোঁ ইমানেই পাইছোঁ মই বিজেপি চৰকাৰৰ ওপৰত মুকলি ক্ষোভ মহিলাগৰাকীৰ চৰকাৰী আঁচনিৰ আশাত মই প্ৰতিখন নিৰ্বাচনী সভাতেই ভাগ ল'লোঁ বিজেপিক পদুম ফুলৰ চিনত ভোট দিলোঁ কিন্তু আজিও মই একো সুবিধা নাপালোঁ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মালৈও মহিলাগৰাকীৰ প্ৰশ্ন একো আঁচনি চাচনি নাপাওঁ পদুম ফুলত ভোট দিছোঁ বিজেপিৰ কাৰণে ঘূৰিছোঁ মিটিঙত আহে হেমন্ত চায়ে প্ৰথমতে সুধি ল'ব লাগে কোন কোনে চৰকাৰী আঁচনি পাইছ কোনে কোনে পোৱা নাই কোনে কোনে দুখীয়া কাৰ চাকৰি আছে কাৰ নাই উঠকচোন কোনে কোনে পাইছ আমি উঠি পেলাই কম নহয় আমাৰো ক'ব মন যায় আমি ভাবিয়ে যাওঁ মিটিঙত যাওঁ এখন মিটিঙত এবচেণ্ট নাই মোৰ য'তে মিটিং পাতে ততে যাওঁ মই পদুম ফুলত ভোট দিছোঁ মই বিজেপি চৰকাৰক কিয় মই নাপাওঁ আঁচনি চাচনি মই কিন্তু এতিয়া প্ৰশ্ন হয় দৰিদ্ৰ লোকৰ বাবে চৰকাৰে দিয়া বিনামূলীয়া চাউল অৰুণোদয় আঁচনিয়ে এওঁলোকক ঢুকি পোৱা নাই কিয় প্ৰশ্ন হয় এয়াই নেকি অসমৰ উন্নয়ন এয়া মাথো এটা উদাহৰণহে ওপৰে ওপৰে চালে অসম এতিয়া উন্নয়নৰ পথত কিন্তু প্ৰকৃত ছবি এয়া মই নিমখ জলকীয়া খাব মোৰ ল'ৰা ছোৱালী মই তেতিয়া হাজিৰা দুদিন বন্ধ হ'লেও মোৰ আপত্তি নাই তেতিয়া মই ভেকচিনটো ল'ম মোৰ এতিয়া ৰেচন কাৰ্ডে নাই মই কেনেকৈ মই হেৰি কৰিমগৈ চাল ঘৰত যদি যোগাৰ পাতি থাকিলে তেতিয়া বেলেগ কথা মোৰ চাকৰি থাকিলে হয় মই মাহত দৰমহাটো পালোঁ হয় মই তেতিয়া মই ভেকচিনটো লৈ ল'লোঁ হয় এতিয়া ভাবক আৰু চিন্তা কৰক প্ৰকৃততে দৰিদ্ৰ লোকৰ প্ৰাপ্য সুবিধাৰ পৰা বঞ্চিত কৰিছে কোনে
অসমীয়া প্রতিদিন ডিজিটাল সংবাদ।